আপোনাৰ নিউজ 18 অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছো মই মৌসুমী শর্মা বৰুৱা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ যে পুনৰ ৰাজ্যত আৰক্ষীৰ এনকাউণ্টাৰ এবাৰ কাছাৰ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আৰু দুধৰ্ষ এটা ডকাইতক এনকাউণ্টাৰ কৰিছে কাছাৰ আৰক্ষীয়ে আৰু এই যেটো দুধৰ্ষ ডকাইত দীৰ্ঘ দিন ধৰি কাছাৰ জিলাত ডকাইতিৰ ঘটনা সংঘটিত কৰি আহিছিল আৰু আৰক্ষীৰ মোষ্ট ওয়ান্টেড তালিকাত আছিল এই দুধৰ্ষ ডকাইতটো আৰু অৱশেষত কাছাৰ আৰক্ষীয়ে খেদি এখন বাহনৰ ভিতৰত চাৰিচকীয়া বাহনৰ ভিতৰত খেদি সেই ডকাইতটোক এনকাউণ্টাৰ কৰিলে কাছাৰ আৰক্ষীয়ে আৰু লগতে এই ডকাইতটোৰ এটা সহযোগীকো আটক কৰিছে কাছাৰ আৰক্ষীয়ে আৰু এই যিটো ডকাইত সেই ডকাইতটোৰ নাম হৈছে আফজল হুসেইন বৰভূঞা আৰু এই যি দৃশ্য এই মুহূৰ্তত দেখা পাইছে এইখন হৈছে সেই বিশেষ বাহনখন যিখন বাহনত খেদি আৰক্ষীয়ে সেই দুধৰ্ষ ডকাইতটোক এনকাউণ্টাৰ কৰিছে কাৰণ দীৰ্ঘ দিন ধৰি এই ডকাইতটোৱে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল কাছাৰ জিলাত বিভিন্ন সময়ত আৰক্ষীৰ মূৰৰ কামোৰণি হৈ আহিছিল এই ডকাইতটো আৰু মোষ্ট ৱান্টেড তালিকাত আছিল কাছাৰ আৰক্ষীৰ এই আফজল হুসেইন বৰভূঞা আৰু আফজল হুসেইন বৰভূঞাক অৱশেষত কাছাৰ আৰক্ষীয়ে ধৰিবলৈ সক্ষম হ'ল আৰু এনকাউণ্টাৰ কৰিবলৈ সক্ষম হ'ল আৰু এনকাউণ্টাৰত নিহত হৈছে এই আফজল হুসেইন বৰভূঞা নামৰ দুধৰ্ষ ডকাইতটো আৰু তাৰ লগতে কাছাৰ আৰক্ষীয়ে আটক কৰিছে সেই দুধৰ্ষ ডকাইতটোৰ এটা সহযোগীক আৰু এই দৃশ্য ভিজুৱেলছ দেখা পাইছে আপোনালোকে আৰু এইখনেই হৈছে সেই বিশেষ বাহনখন যিখন বাহনত সেই ডকাইতটোক খেদি কাছাৰ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে এই বাহনখনতে পলাই যাবলৈ চেষ্টা কৰিছে দুধৰ্ষ ডকাইতটো আফজল হুসেইন বৰভূঞা আৰু কিন্তু কাছাৰ আৰক্ষীৰ হাতৰ পৰা এইবাৰ সাৰি যাব নোৱাৰিলে এই দুধৰ্ষ ডকাইতটো কাছাৰ আৰক্ষীৰ চকুৰ পৰা সাৰি যাব নোৱাৰিলে আৰু অৱশেষত কাছাৰ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলৈ সক্ষম হ'ল এই দুধৰ্ষ ডকাইত আফজল হুসেইন বৰভূঞাক আৰু তাৰ লগতে এই দীৰ্ঘ দিন ধৰি সহযোগী হিচাপে থকা এটা সহযোগীক ডকাইতৰ এটা সহযোগীকো কাছাৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু এই দৃশ্য আমি দেখুৱাইছোঁ কাছাৰৰ আৰু এই দৃশ্য যিহেতু এইখন বাহনতে সেই দুধৰ্ষ ডকাইতটোক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আৰু তাৰপিছত নিহত হৈছে ডকাইতটো আৰু এই সন্দৰ্ভত সবিশেষ আমি জানিব চেষ্টা কৰিম যিহেতু ডকাইত বা চোৰৰ বিৰুদ্ধে দীৰ্ঘ দিন ধৰি অসম আৰক্ষীয়ে যিধৰণে এটা অভিযান চলাইছিল সাধাৰণতে বিভিন্ন অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি অহা ডকাইত হওক বা চোৰ হওক সেইসকলক আৰক্ষীয়ে তেওঁলোকক যেতিয়া আটক কৰে বা গ্ৰেপ্তাৰ কৰে আৰু তাৰপাছত যেতিয়া তেওঁলোকে আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰে তেনেকুৱা ধৰণৰ বহু ঘটনাত তেনেকুৱা কেইবাটাও দুধৰ্ষ ডকাইত বা চোৰক ইতিমধ্যে অসম আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আৰু সেই এনকাউণ্টাৰত কেইবাটাও ডকাইত বা চোৰ বা ড্ৰাগছ ব্যৱসায়ী ড্ৰাগছ মাফিয়া নিহত হৈছে আৰু ঠিক বহু কিছুদিনৰ বিৰতিৰ পাছত আকৌ আৰক্ষীয়ে সেই অভিযান আৰম্ভ কৰিছে আৰু এইবাৰ যিহেতু হাইলাকান্দিত এই ঘটনা সংঘটিত হৈছে আৰু হাইলাকান্দিত এই যিটো এটা দুধৰ্ষ ডকাইত আছিল আফজল হুসেইন বৰভূঞা সেই আফজল হুসেইন বৰভূঞাই দীৰ্ঘ দিন ধৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল আৰু সেই ডকাইতটোক অৱশেষত আৰক্ষীয়ে কাছাৰ আৰক্ষীয়ে তেওঁলোকে এনকাউণ্টাৰ কৰিবলৈ সক্ষম হ'ল অৱশেষত আৰক্ষীৰ হাতৰ পৰা এইবাৰ পলাই যাব নোৱাৰিলে এই দুধৰ্ষ ডকাইতটো আৰু এই ডকাইতটোক এনকাউণ্টাৰ কৰাৰ পাছতে নিহত হৈছে আৰু লগতে এটা সহযোগীকো আৰক্ষীয়ে আটক কৰিছে যিহেতু এই সন্দৰ্ভত আমি সবিশেষ জানিব চেষ্টা কৰিম বিস্তৃতভাৱে আমাৰ সাংবাদিক ৰাহুল চক্ৰৱৰ্তী আছে আৰু ৰাহুল চক্ৰৱৰ্তীৰ সৈতে আমি এই মুহূৰ্তত যোগাযোগ স্থাপন কৰিম আৰু সবিশেষ জানিব চেষ্টা কৰিম তেওঁৰ পৰা যে এই যিটো দুধৰ্ষ ডকাইত ৰাহুল চক্ৰৱৰ্তী আপোনাক আমাৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ আৰু যিটো এই আফজল হুসেইন বৰভূঞা যিটো এটা দুধৰ্ষ ডকাইত অৱশেষত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলৈ সক্ষম হ'ল নিহত হৈছে এই ডকাইতটো কিমান দিনৰ পৰা কি ধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল তাত এই দুধৰ্ষ ডকাইতটোৱে হয় মৌচুমী আমাৰ হাতত যি তথ্য আহি পৰিছে এতিয়ালৈকে এই কাছাৰ আৰক্ষীয়ে কাছাৰ শিলচৰৰ পৰা এই ডকাইতৰ দলটোক খেদি আহিছিলে এটা চেণ্ট্ৰ গাড়ীত ডকাইতৰ দুজন ডকাইত আহি কাছাৰ পৰা পলায়ন কৰি আহিছিলে আহি হাইলাকান্দি চহৰত সোমাই হাইলাকান্দি চহৰৰ মাজমজিয়া যি কালিবাৰী ৰোড হৈ যোৱাৰ চেষ্টা কৰিছিলে কিন্তু কালিবাৰী ৰোডত কিছু ট্ৰাফিক থকাৰ কাৰণে তেওঁলোকৰ গাড়ীটো বন্ধ হৈ পৰিছিলে আৰু তেতিয়া এই কাছাৰ আৰক্ষীয়ে এই দুজনক গ্ৰেপ্তাৰ কৰিছিলে কিন্তু গ্ৰেপ্তাৰ কৰাৰ সময়ত তেওঁলোকে আৰক্ষীৰ পৰা
ঘটনাস্থলীত যত গুলিয়াগুলি হৈছিলে তাতে থিতাতে নিহত হৈছে নেকি ডকাইতটো? এই হাইলাকান্দি চহৰ ঠিক মাঘ বজে মই আকৌ কৈছো ঠিক মাঘ বজে হাইলাকান্দি সদৰ থানাৰ পৰা মাত্ৰ 20 মিটাৰ দূৰত্বত থকা এই ঠাইত এই গুলিয়াগুলি সংঘটিত হৈছে। হাইলাকান্দি কালিবাৰী বুলি কোৱা হয়, এই কালিবাৰী সংঘটিত এই গুলিয়াগুলি সংঘটিত হৈছে আৰু এই গুলিয়াগুলি থিতাতে এই যিগৰাকী অবজাৰ্ভেশ্যন কৰিব তেওঁ নিহত হৈছে বুলি তথ্য আহি পৰিছে। হয় ৰাহুল চক্ৰৱৰ্তী, হয়তো দুধৰশ ডকাইত আফজল হুছেইন বৰভূঞা, আৰু যিহেতু এতিয়া সকলোৱে গম পাইছে যে আৰক্ষীৰ এনকাউণ্টাৰত তেওঁ নিহত হৈছে, হয়তো এতিয়া সেই লোকসকলে স্বস্তিৰ নিশ্বাস পেলাব যে এটা দুধৰশ ডকাইত যি দীৰ্ঘদিন ধৰি বিভিন্ন ডকাইতিৰ ঘটনাত জড়িত হৈ আছিলে বা এটা সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিলে, সেই ডকাইতটো অৱশেষত আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে, সেই কথাটো লৈ হয়তো এতিয়া লোকসকলৰ মাজত এটা স্বস্তিৰ নিশ্বাস তেওঁলোকে লাভ কৰিছে। যোৱা সপ্তাহতো কাছাৰ জিলাত এটা ডকাইতিৰ কাণ্ড সংঘটিত হৈছিলে। চি ইউ ইটি পৰীক্ষাৰ দুগৰাকী পৰীক্ষাৰ্থীক ৰাতি ডকাইতৰ দলে পাই তেওঁ আৰু তেওঁলোকৰ লগৰ পৰিয়ালৰ লগত লুটি লৈছিলে সৰ্বস্ব। এইটো ডকাইতি কাণ্ডৰ লগত ই আইচলেচন বৰভূঞা জড়িত আছে বুলি সন্দেহ কৰা হৈছে। এই ডকাইতি ঘটনাত ছয়জনৰ এটা ডকাইতৰ দল আছিল, তাৰ ভিতৰত 3জনক আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছিল, বাকী 3জন পলাই যাবলৈ সক্ষম হৈছিল, ইয়াৰ ভিতৰত আব্দুল হোসেন এজন আছিল বুলিও সন্দেহ কৰা হৈছে মৌচুমী। হয়, ধন্যবাদ জনাইছোঁ ৰাহুল চক্ৰৱৰ্তী, আপুনি আমাক এই সবিশেষ তথ্যখিনি জনালে। আৰু সেয়া আছিলে আমাৰ হাইলাকান্দিৰ সংবাদদাতা ৰাহুল চক্ৰৱৰ্তী, আৰু তেওঁ ইতিমধ্যে সেই কথা কৈছে যে দীৰ্ঘদিন ধৰি কাছাৰ হাইলাকান্দি জিলাত যি ধৰণৰ এটা সন্ত্ৰাসৰ সৃষ্টি হৈ আহিছিল, বিভিন্ন ধৰণৰ ডকাইতিৰ ঘটনাত এই আফজল হুছেইন বৰভূঞাৰ নাম জড়িত হৈ আছিল, আৰু শেহতীয়াকৈ কিছুদিন পূৰ্বেও আন এটা ডকাইতিৰ কাণ্ডত সেই আফজল হুছেইন বৰভূঞা জড়িত থকাৰ তথ্য আৰক্ষীয়ে পাইছিলে। কিন্তু তেওঁৰ সেই ডকাইতটোৰ বিৰুদ্ধে ইতিমধ্যে আৰক্ষী থানাত বহুকেইটা গোচৰ ৰুজু হৈ আছে, কিন্তু এতিয়া কোনটো গোচৰৰ ভিত্তিত বা কোনটো গোচৰত আৰক্ষীয়ে সেই ডকাইতটোক কৰায়ত্ব কৰিবলৈ বা গ্ৰেপ্তাৰ কৰিবলৈ এই ধৰণে অভিযান চলাইছিল সেয়া স্পষ্ট হোৱা নাই। কিন্তু দীৰ্ঘদিনৰ পৰা কাছাৰ আৰক্ষীৰ নজৰত আছিল এই দুধৰশ ডকাইতটো, কাৰণ বিভিন্ন কেইবাটাও গোচৰ আছে এই ডকাইতটোৰ বিৰুদ্ধে, আৰু তাৰ বাবে আৰক্ষীৰ মষ্ট ৱান্টেড তালিকাত আছিল আফজল হুছেইন বৰভূঞা। আৰু অৱশেষত শিলচৰৰ পৰা আৰক্ষীয়ে পিছা কৰি যিখন চেণ্ট্ৰ বাহনত আপোনালোকে দেখা পাইছে, এইখন চেণ্ট্ৰ বাহন বগা ৰঙৰ চেণ্ট্ৰ বাহন, আৰু এইখন বাহনতেই এই দুধৰশ ডকাইতটোৱে তেওঁৰ এটা সহযোগীৰ সৈতে পলায়ন কৰি আহিছিলে। যিহেতু পিছফালে আছিলে পুলিচৰ গাড়ী আৰু আগফালে এইখন চেণ্ট্ৰ বাহনত দুধৰশ ডকাইতটো আছিল, লগত এজন সহযোগী, এখন বগা ৰঙৰ চেণ্ট্ৰ বাহন, আৰু শিলচৰৰ পৰা বহুখিনি দূৰ তেওঁলোকক পিছা কৰি আৰক্ষীয়ে অৱশেষত হাইলাকান্দি জিলাৰ যি কালিবাৰী পথ আছে সেই কালিবাৰী পথত বজাৰৰ মাজত যিহেতু কিছু যান জঁট থকাৰ বাবে গাড়ীখনৰ গতি যি নিয়ন্ত্ৰণ বা তেওঁলোকৰ স্পীড কমি যোৱাৰ বাবে সেইখিনি সময়তে আৰক্ষীৰ সৈতে গুলিয়াগুলি হ'ল, আৰু যিহেতু সেই দুধৰশ ডকাইতটোৱেও গুলি আহিছিল নিজকে প্ৰাণ বচাবৰ বাবে, আৰু সেই গুলিয়াগুলিতে আৰক্ষীৰ গুলিত থিতাতে নিহত হৈছে আফজল হুছেইন বৰভূঞা, আৰু তাৰ সেই ডকাইতটোৰ সৈতে থকা এটা সহযোগীক আৰক্ষীয়ে কাছাৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, কিন্তু নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই, কাৰণ বিভিন্ন আইনী কিছু প্ৰক্ৰিয়া আছে তাৰ বাবে হয়তো নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই। কিন্তু এতিয়া হয়তো কাছাৰ হাইলাকান্দিবাসীয়ে
সষ্টিৰ নিশ্বাস পেলাব যে এটা দুধৰ্ষ ডকাইত যিয়ে দীৰ্ঘ দিন ধৰি সেই বিভিন্ন ডকাইতিৰ ঘটনা সংঘটিত কৰি এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল সেই ডকাইতটো অৱশেষত কাছাৰ আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে আজি আৰু সেই খবৰটোৱে হয়তো সকলো লোককে সষ্টিৰ নিশ্বাস দিব কাৰণ বিভিন্ন ধৰণৰ ডকাইতিৰ ঘটনাত আফজল হুছেইন বৰভূঞাৰ নাম জড়িত হৈ আছে আৰু সেই আফজল হুছেইন বৰভূঞা আছিল কাছাৰ আৰক্ষীৰ মোষ্ট ৱান্টেড তালিকাত আৰু দীৰ্ঘদিনৰ পৰা তেওঁলোকে চেষ্টা কৰি আছিল এই ডকাইতটোক দুধৰ্ষ ডকাইতটোক কৰায়ত্ব কৰিবলৈ কিন্তু হয়তো আৰক্ষীয়ে আজি সুযোগ লাভ কৰিলে আৰু বহু দূৰ এই চেণ্ট্ৰ বাহনখন আৰক্ষীৰ কাছাৰ আৰক্ষীয়ে পিছা কৰি কৰি আহি অৱশেষত হাইলাকান্দিৰ যি কালিবাৰী পথ আছে সেই কালিবাৰী পথত বাহনখনৰ থকা সেই দুধৰ্ষ ডকাইতটোৰ সৈতে প্ৰচণ্ড গুলীয়াগুলি হৈছে আৰু তাৰ সেই গুলীত আহত নিহত হৈছে এই দুধৰ্ষ ডকাইত আফজল হুছেইন বৰভূঞা হয়তো এই খবৰে আজি সকলোকে হাইলাকান্দিৰ বা কাছাৰবাসীৰ সেই লোকসকলক সষ্টিৰ নিশ্বাস দিব যে আৰক্ষীৰ এনকাউণ্টাৰত এটা দুধৰ্ষ ডকাইত নিহত হৈছে আৰু লগত থকা এটা সহযোগী কাছাৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে।